নমস্কার, আজিৰ এই ভিডিঅ'টোত মই আলোচনা কৰিম মোৰ ড্ৰয়িং মেটেৰিয়েলছৰ বিষয়ে। আচলতে বহুত দিনৰ পৰাই মোক ৰিকুৱেষ্ট কৰি আছিলে কেইজনমান লোকে বা ড্ৰয়িং মেটেৰিয়েলছ কি কি ইউজ কৰা, কেনেকুৱা ধৰণৰ কালাৰ ইউজ কৰা, তো এইখিনি শ্বেয়াৰ কৰিব লাগে। অলৰেডি মই মোৰ যিবিলাক ড্ৰয়িঙৰ ভিডিঅ' আছে ভিডিঅ'বিলাকৰ ডিছক্ৰিপশ্যন বক্সত মই অলৰেডি সকলো বস্তু মোৰ লিংক দিয়াই আছে, গতিকে তাত চালে চাব পাৰে আপোনালোকে। আৰু যিখন ড্ৰয়িঙত মই যি যি মেটেৰিয়েলছ ইউজ কৰোঁ ডিছক্ৰিপশ্যনত ধুনীয়াকৈ লিখি থোৱাই আছে, তো কিছুমানে চাই বাৰু, কিছুমানে নাচাই নেকি বা মই নাজানো, তাৰপিছতো সুধি থাকে মোক বোলে কি মেটেৰিয়েলছ ইউজ কৰি আছা, এইটো কোৱাচোন কি পেপাৰ ইউজ কৰি আছা, কি কালাৰ পেঞ্চিল ইউজ কৰিছা, তেনেকুৱা ধৰণৰ কুৱেশ্যন মানে। তো মই এইটো কথা কৈ ল'লোঁ আপোনালোকৰ আগতে, ডিছক্ৰিপশ্যন বক্সত অল এভ্ৰিথিং বস্তু তাত দিয়াই আছে ড্ৰয়িং মেটেৰিয়েলছৰ বস্তু। তো আজি মই হ'লেও মোৰ ড্ৰয়িং মেটেৰিয়েলছ যিমানখিনি আছে তো আপোনালোকৰ আগত দেখুৱাম আজি, আৰু আৰু বাজেটটো কৰিম আমি আজি কিমান খৰচ হ'ল মোৰ আজি তাৰিখলৈকে। আচলতে 2018 চনৰ পৰা মোৰ এই কালেকশ্যন আছে ড্ৰয়িং মেটেৰিয়েলছ। অলৰেডি মই টেবুলখনত ড্ৰয়িঙৰ মেটেৰিয়েলছবিলাক চব ফিল আপ কৰি লৈছোঁ। ক'বলৈ গ'লে এখন কিবা দোকানৰ নিচিনা হৈ গৈছে, দোকান টাইপৰ নিচিনা হৈ গৈছে, কিবা দেখিবলৈ ভাল লগা হৈছে। এতিয়া মই টেবুলৰ আগত আছোঁ, তো দেখুৱাই আছোঁ আপোনালোকক। তো ভিডিঅ'টো আপোনালোকে চাই থাকিব, এটা বৰ ইণ্টাৰেষ্টিং ভিডিঅ' হ'বলৈ গৈ আছে, তো আপোনালোকে ভিডিঅ'টো এনজয় কৰক আৰু শেষলৈকে ভিডিঅ'টো চাব। আৰু মই বাজেটটোৰ কথা কৈছিলোঁ যে বাজেটটো মই হিচাপ কৰিছিলোঁ কিমান খৰচ হ'ল আজিলৈকে 2018ৰ পৰা। তো মই হিচাপ কৰোঁতে 20,000 প্লাছ হৈছে, এইটো অলৰেডি মোৰ উঠি গৈছে বাৰু কমিশ্যনৰ ওপৰত। আপোনালোকে ভিডিঅ'টো চাব, মই সকলোখিনি মই ডিটেইলছত কৈ আছোঁ মেটেৰিয়েলছৰ বিষয়ে, এনেকৈ ভিডিঅ'টো এনজয় কৰক আপোনালোকে। প্ৰথমে মই আৰম্ভ কৰিম গ্ৰেফাইট পেঞ্চিলৰ পৰা। গ্ৰেফাইট পেঞ্চিল মোৰ তিনিবিধৰ আছে। প্ৰথমে মই আৰ্টলাইনৰ পেঞ্চিলটো কিনিছিলোঁ, প্ৰথমতে মই যেতিয়া মই ড্ৰয়িং ষ্টাৰ্ট কৰিছিলোঁ বিগিনাৰ্ছত, এইকেইডাল পেঞ্চিল আছে মোৰ তাত। বহুত আৰ্টিষ্টে এইটো পেঞ্চিল ইউজ কৰা দেখা যায়। মোৰ পাঁচডাল আছে, টেন বি এডাল আছিলে, টেন বি এডাল অলৰেডি মোৰ শেষ হৈ গৈছে, ফিনিছ হৈ গৈছে। তো নেক্সট মই বাই কৰিছিলোঁ 2018 চনত ষ্টেডলাৰৰ পেঞ্চিল, এইটো 6 শ্বেডৰ আছে। এইটো পেঞ্চিল মই বাই কৰিছিলোঁ, ইয়াত 8B, 7B, 6B, 4B, 2B and HBA আছে। তো এইটোত মোৰ মোটামুটি দাম লৈছিলে 650। তো এইকেইডাল পেঞ্চিলছ খুব প্ৰিমিয়াম কোৱালিটিৰ পেঞ্চিল হয়, ধুনীয়া পেঞ্চিল শ্বেডিং কৰিবৰ কাৰণে। বহুত আৰ্টিষ্টে ইউজ কৰে এইটো পেঞ্চিলো। এইটো পেঞ্চিল মই ইউজ কৰোঁ মোৰ ড্ৰয়িংবিলাকত যিবিলাক গ্ৰেফাইট ড্ৰয়িং আছে। আৰু নেক্সট মই 2020 চনত জানুৱাৰী মাহত কিনিছিলোঁ এইটো টম্বু মনো 100 পেঞ্চিলছ। গতিকে ইয়াৰ মই 3খন ড্ৰয়িং কৰিলোঁ এইটো পেঞ্চিলেৰে, 2খন কমিশ্যনৰ দুখন কমিশ্যনৰ, বিৰাট কোহলিৰ ফটোখন আৰু এই অৰিজিত সিঙৰ ফটোখন মই এইটো পেঞ্চিলেৰে ড্ৰয়িং কৰিছোঁ। ফেচখিনি কৰিছোঁ মই অকল HB-ৰ পৰা 4H-লৈকে। টু পেঞ্চিল ভাল, খুব স্মুথ পেঞ্চিল, আৰু তলত আছে, তলত 6B, 4B এইকেইডাল আছে। আৰু মই এইটো টম্বু মনো 100ৰ আনবক্সিং ভিডিঅ' এটা বনাই থোৱা আছে, গতিকে চালে চাব পাৰে, ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, গতিকে চাই ল'ব আপোনালোকে। পেঞ্চিল আছিলে টম্বু মনো 100। গ্ৰেফাইট পেঞ্চিল মই 18 ইবিধ আছে, 18 ইবিধ ব্ৰেণ্ডৰ আৰ্টলাইন, ষ্টেডলাৰ লোমোগ্ৰাফ আৰু টম্বু মনো 100। তো এইবাৰ আহিছোঁ চাৰ্কোল পেঞ্চিলৰ বিষয়ে। চাৰ্কোল পেঞ্চিল মোৰ এইকেইডাল আছে, ৰঙাটো হাৰ্ড হয়, য়েল' কালাৰটো মিডিয়াম হয় আৰু এইটো একদম ব্লু কালাৰটো ছফ্ট হয়। বেছিভাগ ব্লু কালাৰটো ইউজ কৰা দেখা যায়, বাকীকেইটা ইউজ নহয়, ৰঙাটোৰ একদম কাম নাই বুলিয়ে ক'ব পাৰি। তো এইকেইডাল চাৰ্কোল পেঞ্চিল আছে, তো দাম কমে 55 লিখা আছে ইয়াত দেখাই পাইছে। তো এইবাৰ আহিছোঁ মই অইল পেষ্টেল ৰংটোলৈ। এইটো অইল পেষ্টেল ৰং মই 2015 মানতে কিনা চাগে, এইটো বেছি দাম নহয়, 80 টকা। চিনাৰী দিনাই বনাব বেছি ভাল হয় অইল পেষ্টেলৰে। তো এইটো মোৰ ক্ষেত্ৰত কম ইউজ হয়, মই বেছিকৈ কালাৰ পেঞ্চিল আৰু গ্ৰেফাইট পেঞ্চিল বেছিকৈ ইউজ কৰোঁ। তো ইয়াৰ পিছত আছে আপোনাৰ কালাৰ পেঞ্চিলৰ বিষয়ে আহিছোঁ এইবাৰ। কালাৰ পেঞ্চিল মই ইউজ কৰোঁ এইটো আপোনাৰ প্ৰিজমা কালাৰ প্ৰিমিয়াৰ, এইটো পেঞ্চিল ইউজ কৰোঁ মোৰ বেছিভাগ ড্ৰয়িঙতে এইটো পেঞ্চিলে আছে। মই ৰিচেণ্টলি বাই কৰিছিলোঁ 2018 চনৰ লাষ্টৰ ফালে পাৰ্চেছ কৰিছিলোঁ এইটো পেঞ্চিল। এইটো 48 শ্বেড আছে ইয়াত দেখা গৈছে, এইকেইটা পেঞ্চিল।
স্কিন কালার পেন্সিল আছে এইডাল তো এই দুটা কালার মই বেছি ইউজ হয় পোর্ট্রেট আর কলা তো মোটামুটি হে গৈ গৈছে আর বগা তো বেছি ইউজ হয় তো এটো আছেলে এটা কালার প্রিজমা কালার তো এটো হেফালে থৈ দিছো এবাৰ এছো এটো আপোনা ফেব্রিক এসল পলিক্রমস এটো কালার পেন্সিল আছে মোটা এটো 24 সেট আছেলে মই এটো 2018 চনত কিনিছিলো যেতিয়া মই ড্রয়িং আকিব আৰম্ভ কৰিছিলো ফার্স্ট মই প্রথমতে মই এটা বেলেক কালার পেন্সিল কিনিছিলো তাৰ পিছত এটো কালার পেন্সিল কিনিছিলো ফেব্রিক এসল পলিক্রমস এটো খুব ভাল পেন্সিল ইয়াম কোয়ালিটি বহুত দিন লাস্টিং করে এইডাল পেন্সিল আৰু ইয়াৰ যেটো উড কোয়ালিটি কাঠৰ কোয়ালিটিটো বহুত ভাল হয় খুব সহজে ব্রেক নহয় ভাঙি না যায় ছবি আঁকোতে তো ইয়াৰ কাৰণে ভাল এটো কালার পেন্সিল আৰু এটো হয় হে গলে 120 এটা বাই কৰিম বুলি ভাবি আছো তো কি হয় দেখা যাও এবাৰ এই সময় ওয়াটার কালার মই এটো কালার ইউজ কৰো আর্টিস্ট ওয়াটার কালার 12 সেল ওয়াটার কালার ড্রয়িং মোড তেনেকে নাই আগতে কৰিছিল এতিয়া তেনেকে কৰা না যায় আগলে কৰিম কি জানি অলপ চলো এনেকে এটো আছে মোৰ ওয়াটার কালার 12 সেলৰ এটা মই দোকানৰ পৰাই কিনিছিল দোকানত অলৰেডি পাই আছে নেক্সট আছে মোৰ এটো সফট পেষ্টেল এটো অনলাইন কিনিছিল মই 20 সেট আছে ইয়াত ইয়াৰে দুখনমান কৰিছিলোঁ মই সফট পেষ্টেলৰ ড্ৰয়িং এইকেইটা আৰু কিছুমান ড্ৰয়িঙত মই বেকগ্ৰাউণ্ডৰ কাৰণে ইউজ কৰিছিলোঁ এইটো সফট পেষ্টেল এইটো আছিলে সফট পেষ্টেল তাৰপিছত মই যেতিয়া মই ড্ৰয়িং অঁকা আৰম্ভ কৰিছিলোঁ তেতিয়া মই এইটো কালাৰ কিনিছিলোঁ মই ফেব্ৰিক এসল 24 ৱাটাৰ কালাৰ পেঞ্চিল এইটো পেঞ্চিলো ভালে মোটামুটি কিন্তু ইয়াৰ যিটো কাঠৰ কোৱালিটিটো সিমান ঠিক নহয় অলপ জোঙালে মোটামুটি ভাঙি যায় তো এইকাৰণে এইটো পেঞ্চিল ইমান ঠিক নহয় এনে পেঞ্চিলৰ কালাৰ মিক্সিংটো ভাল হয় লেণ্ডস্কেপবিলাক আঁকিব ভাল হয় লেণ্ডস্কেপ চিনাৰী ইত্যাদি এইবিলাক তো এইটো কালাৰ পেঞ্চিল ইউজ কৰি মই এখনমান ছবি আঁকিছিলোঁ তো আপোনাক স্ক্ৰীণত দেখুৱাই দিম চাই ল'ব ছবিকেইখন তো এই দুটা যে দেখিছে এই দুটামাৰ ভিতৰত এই তিনিটা পেঞ্চিল আছে কি সৰু হৈ গৈছে নাখাই পাইছে এইটো ব্লেক কালাৰ আছিলে এইটো হোৱাইট আৰু এইটো ব্লেণ্ডাৰ পেঞ্চিল এইটো এডাল ফিনিছ হৈ গৈছে মই চাৰিডাল ব্লেণ্ডাৰ পেঞ্চিল কিনিছিলোঁ তো ইয়াৰ দুডাল অলৰেডি আছে আৰু এডাল আছে সেইডাল দেখুৱাই আছোঁ আপোনালোকক তো এইডাল এবাৰ পৰা ড্ৰয়িঙৰ এডাল ইউজ কৰিম মই শ্বাৰ্প কৰা নাই আৰু এইটো কিনি থোৱা আছিলে আগতে মই চাৰিডাল কিনিছিলোঁ এইকেইটা পেঞ্চিল মই এতিয়া মাত্ৰ ভৰাই থৈ দিছোঁ এইটো ব্লেণ্ডাৰ পেঞ্চিল কালাৰ পেঞ্চিলত মিক্সিং কৰিবৰ কাৰণে বেছি ভাল হয় ব্লেণ্ড খুব সহজে ভালকৈ ব্লেণ্ড হৈ যায় আৰু স্মুথ ব্লেণ্ডিং হয় এইটোৰ কথা ক'লোৱে মই এইবাৰ এই সময় গ্লাছ পেইণ্টিং যিটো কালাৰ আছে সেইটো কালাৰ ইয়াত ছয়টা কালাৰ আছে কিন্তু ছয়টা নাই ইয়াত দুটা শেষ হৈ গৈছে এয়া অলপ অলপ আছে কিবা আৰু এটা আছিলে গ্লাছ কালাৰ এইটো মই 3-4 বছৰমান আগতে কৰিছিলোঁ গ্লাছ পেইণ্টিং এতিয়া কৰা হোৱা নাই বাৰু কৰিলে এদিন ভিডিঅ' বনাই দেখুৱাই দিম বাৰু সেইটো অইল কালাৰ আছে আজিলৈ মই ইউজে কৰা নাই নি থোৱা আছে তো ইয়াৰ পিছত আছে আপোনাৰ মেকানিকেল পেঞ্চিল মেকানিকেল পেঞ্চিল মোৰ তাত 3 বিধৰ আছে এইটো আছে আপোনাৰ ষ্টেটলাৰ 0.7 mm আৰু এইটো কিবা ৰুটনিং কোম্পানীৰ হয় এইটো 0.3 mm আৰু ইয়াৰ ভিতৰত যিটো লিড আছে সেইটো ৰুটনিঙৰে হয় লিডকেইডাল দেখাই আছোঁ সেইটো 0.5 mm 2B লিড ইয়াত 12ডাল লিড আছে আৰু এইটো চাকুৰাৰ মেকানিকেল পেঞ্চিল 0.5 mm ইয়াৰ ভিতৰত যিটো লিড আছে এইটো 4B পেণ্টেলৰ এইটো আৰু এইটো লিড আছে আপোনাৰ ইয়াত 40ডাল লিড থাকে 330-350 এনেকুৱা হ'ব দাম এই পেণ্টেলৰ লিডটোৰ তো এইকেইটা মেকানিকেল পেঞ্চিল মই ইউজ কৰোঁ গ্ৰেফাইট ড্ৰয়িংবিলাকত শ্বেডিঙত এইবাৰ আহিছোঁ মই ইৰেজাৰলৈ ইৰেজাৰ মোৰ এইকেইডাল আছে এইটো ইলেক্ট্ৰিক ইৰেজাৰ বেটাৰী ইৰেজাৰ বুলি কয় আৰু ইয়াৰ ভিতৰত বেটাৰী থাকে আৰু এইটো ৰিফিলডাল এইটোৰ বেটাৰী ইৰেজাৰ ৰিফিল আৰু এইটো এক্সট্ৰাকৈ আনি থোৱা আছিলে মোৰ 30ডাল বেটাৰী ৰিফিল আছে ইয়াত এইটো এইটো ছুইচ আছে এইটো ছুইচটো টিপি দিলে ইয়াত মটৰ আছে এইটো ঘূৰি যায় সেয়া তাৰপিছত এইটো আছে টম্ব মনোৰ জিৰ' ইৰেজাৰ
এইটো ম্যাক্সিমাম আর্টিস্ট বিলাকৰ তাত থাকে বাৰু এইটো তম্বু মানু ইৰেজাৰ নেক্সট আছে মোৰ এইটো নিৰেট ইৰেজাৰ আটা বিঠাৰ নিচিনা কিবা যেনেকৈ ইচ্ছা তেনেকৈ ল'ব পাৰি আপোনালোকে যি চেপত লাগে তেনেকৈ বনাই ল'ব পাৰে আৰু ডিটেইলিং ৱৰ্কবিলাক কৰিবৰ কাৰণে ভাল হয় হাইলাইটবিলাক কৰিবৰ কাৰণে মই 6 পিচ আনিছিলোঁ বুষ্টু ব্ৰেণ্ডৰ এবাৰ মই আহিছোঁ মাৰ্কাৰ পেইন হ'লোঁ মাৰ্কাৰ পেইন মোৰ তাত এইকেইডালে আছে এইকেইডাল মই দোকানৰ পৰাই কিনিছিলোঁ এইকেইডাল দোকানত পায়ে যায় এইবিলাক মাৰ্কাৰ পেইন তাৰপিছত এইকেইটা মই অনলাইন কিনিছিলোঁ পুষ্কাৰ ব্ৰেণ্ডৰ আৰু এইটো এইটো গোল্ডেন কালাৰ হয় আৰু এইটো ৰেড কালাৰ আৰু এইটো হোৱাইট কালাৰৰ হয় এইটো পিচি 1 mm আছে আৰু এইটো 3 mm ৰেড কালাৰ আৰু গোল্ডেন কালাৰটো 3 mmৰ হয় মই এবাৰ খুলি দেখুৱাই দিছোঁ বাৰু হাইলাইট কৰিবৰ কাৰণে বেছি ভাল হয় এবাৰ আহিছোঁ মই ব্লেণ্ডিং ব্ৰাছৰ বিষয়ে এইকেইটা মই ব্লেণ্ডিং ব্ৰাছ কিনিছিলোঁ মেকআপ ব্লেণ্ডিং ব্ৰাছ এইকেইটা মই গ্ৰেফাইট পেঞ্চিলৰ ড্ৰয়িংবিলাকত ইউজ কৰোঁ ব্লেণ্ডিং কৰিবৰ কাৰণে আৰু এইকেইডাল ব্ৰাছ মই পেইণ্টিং কৰিলে মই কেতিয়াবা ইউজ কৰোঁ ৱাটাৰ কালাৰ কালাৰ কিবা কৰিলে আৰু এইখন প্লেট হয় এইটো আছে আপোনাৰ কাণ খুজোৱা বুলি কয় হাত ক'বলৈ গ'লে কাণ খুজোৱাই হয় ব্লেণ্ডিং কৰিব খুব ভাল হয় গ্ৰেফাইটৰ ড্ৰয়িংবিলাক এইটো বেছি দাম লোৱা নাছিল পেকেটটোত 25 টকা লৈছিলে মই এইটো আছে মোৰ বেবী অইল আৰু আপোনালোকক যিটো ফেব্ৰিকাষ্টৰ পলিক্ৰমছ কালাৰটো দেখুৱাইছিলোঁ সেইটো কালাৰ পেঞ্চিল অইল বেছ পেঞ্চিল হয় বেবী অইল তেলেৰে আপোনালোকে কালাৰ পেঞ্চিলটো ব্লেণ্ড কৰিব পাৰে ড্ৰয়িংবিলাকত এইবাৰ আছে মোৰ তাত এইবিলাক ক্লিপ আছে মোৰ তাত ড্ৰয়িঙত ক্লিপবিলাক মাৰি লোৱা যায় কেতিয়াবা তো তাৰ কাৰণে এইটো মই কিনিছিলোঁ দোকানৰ পৰা 12 আছে ইয়াত 12টামান আছে ইয়াত এবাৰ আহিছোঁ মই চাপনাৰলৈ চাপনাৰ মই এই দুটাই ইউজ কৰোঁ বেছিকৈ এইটো পিজমা কালাৰ চাপনাৰ হয় এইটো খুলি দেখুৱাই আছোঁ আৰু এইটো নৰ্মেল চাপনাৰ দোকানত পাই যাব 5 টকা 3 টকা কিবা লয় সেইটো আছিলে আৰু নেক্সট দেখুৱাইছোঁ মই এইটো ফিক্স এক্টিভ স্প্ৰে এইটো যিকোনো ড্ৰয়িঙত আপোনালোকে এইটো স্প্ৰে ইউজ কৰিব পাৰে গ্ৰেফাইট চাৰকোল কালাৰ পেঞ্চিল অইল পেষ্টেল চফ্ট পেষ্টেল চবতে ইউজ কৰিব পাৰে এইটো ইউজ কৰিলে কি হয় বহুত দিনলৈকে ড্ৰয়িংখন ভালে থাকে লাষ্টিং বেছি কৰে বহুত বছৰলৈকে ভালে থাকে এইটো আছিলে ফিক্স এক্টিভ স্প্ৰে এইটো পেঞ্চিলছ বেগ হয় লেবৰ মই এইটো 2018 চনতে বাই কৰিছিলোঁ ইয়াৰ ভিতৰত মেটেৰিয়েলছ আছিলে মই উলিয়াই লৈছোঁ সকলোখিনি আৰু এইটো বাৰ ভিতৰত মই কেইডালমান পেঞ্চিল কিনি থৈছিলোঁ এই 3ডাল পেঞ্চিল মই কিনি থৈছোঁ এক্সট্ৰাকৈ যিহেতু ক'লা পেঞ্চিলটো অলপ বেছি ইউজ হয় সেইকাৰণে মই 2ডাল কিনি থৈছোঁ আৰু এইটো স্কিনৰ কালাৰটো ফেব্ৰিকাষ্টৰ পলিক্ৰমছৰ এই 3ডাল মই কিনি থৈছিলোঁ আৰু এইকেইডাল আছে আপোনাৰ ব্লেণ্ডিং ষ্টাম্পৰ 6ডাল আছিলে এই 3ডাল এক্সট্ৰাকৈ থৈ দিছিলোঁ একচুৱেলি 6ডালৰ দৰকাৰ নাই 3ডালমান হ'লে হৈ যায় এইবাৰ আহিছোঁ ফেব্ৰিকাষ্টাল এইটো পিট আৰ্টিষ্ট পেইন মাৰ্কাৰ টাইপে হয় হিচাপত আছে গোটেইকেইটা এইটো XS SF MBC এইবাৰ আহিছোঁ মই এইটো পেঞ্চিল থোৱা এইটো বেগৰ নিচিনাই বুলি ক'ব পাৰি আৰু ইয়াত মই পেঞ্চিল কিছুমান ভৰাই থৈ দিওঁ তাৰপিছত এইটো আছে আপোনাৰ হোৱাইট জেল পেন হাইলাইটৰ কাৰণে ইউজ কৰিব পাৰে এইটো জেল পেন মই 3ডাল কিনিছিলোঁ এইটো আছে আপোনাৰ 10 নম্বৰী এইটো 8 নম্বৰী আৰু এটা 5 নম্বৰী আছিলে 5 নম্বৰীটো শেষ হৈ গৈছে মোৰ আৰু মোৰ তাত আছে এইডাল এক্সটেণ্ডাৰ পেঞ্চিল পেঞ্চিলবিলাক চুটি হৈ গ'লে ইয়াত আপুনি লগাই ল'ব পাৰে এনেকৈ লগাই ল'ব পাৰে এনেকৈ এনেকৈ চুটি হ'লে এইটো এইটো টাইট কৰি দিব লাগে আগলৈ ঠেলি তো এইটো কৰিব ভাল হয় যদি পেঞ্চিলডাল চুটি হৈ যায় তাৰ কাৰণে মই এইটো বাই কৰিছিলোঁ 2018 চনতে বাই কৰিছিলোঁ আৰু এইটো আছে মোৰ তাত হোৱাইট বগা তেল ড্ৰয়িংবিলাকত বাউণ্ডেৰীত এইটো মই বেছিকৈ ইউজ কৰোঁ তো আমি এইবাৰ আহিছোঁ পেপাৰৰ বিষয়ে ক'বলৈ পেপাৰ আছে মোৰ তাত এইটো ষ্টাৰ্টমৰৰ পিষ্টল 300 CS ভেলুম চাৰ্ভেজ হয় মই ইয়াৰ অলৰেডি আনবক্সিং আৰু ৰিভিউৰ ভিডিঅ' দি থোৱা আছে চালে চাই ল'ব পাৰে আপোনালোকে এইটো মই বেছি ছবি আঁকিছিলোঁ আগতে এতিয়াও আঁকো আৰু ইয়াত 3টামান পেজ আছে
অলরেডি ভিডিও বনাই থোৱা আছে আপোনালোকে চাই লব এইবিলাক খুব মোটা পেপার হয় আর ইয়ার জিএসএমটো আপনার 270 জিএসএম এইটো হয় 270 জিএসএম হয় খুব মোটা পেপার আর এইটো মই রিসেন্টলি বাই করেছিল স্টার্টবোর্ড বিস্টল 400 সিরিজ ভলিউম সার্ফেস হয় এইটো তো এইটো মই অলপ হাইপার রিয়েলিস্টিক ড্রয়িং বিলাক মই আঁকিম ইয়াত তো ইয়ার কারণে মই এইটো বাই করেছো আর আর মই এইটো আসলতে কালার পেন্সিলের কারণে বাই করেছো কালার পেন্সিল করিবর কারণে আর এই গ্রাফাইট পেন্সিল ইউজ করিব পারে আপোনালোকে এইটো বই আর যি সকল বিগিনার্স তো এইটো বই এতে কিনিব না লাগে মই রিকমেন্ড করিম তো আপোনালোকে আগতে আইভরি পেপার প্র্যাকটিস করক আগতে শেডিং প্র্যাকটিস করক তার পিছত বেশি দামি ব্র্যান্ডের পেপার ইউজ করিব পারে তো নিজের স্কিলের লগত কথা স্কিল ডেভেলপ করক তার পিছত হেভি হেভি মেটেরিয়ালস ইউজ করক তো সেইটোৱে মই কওঁ তো তাৰ পিছত আছে আপোনাৰ ৰবট কেমেৰাটো এইফালে ঘূৰাই দিছোঁ এইটো ষ্টাৰ্টবোৰ্ড বিষ্টল 400 চি স্মুথ চাৰ্ফেচ হয় এইটো তো এইটো মই নতুনকৈ কিনিছোঁ মই এতিয়ালৈ মই ড্ৰয়িং অঁকা নাই ফিউচাৰত আঁকিম বাৰু স্মুথ আছে পেপাৰটো ইয়াত আৰু এইটো পেপাৰত কালাৰ পেঞ্চিল গ্ৰেফাইট চাৰ্কল ইত্যাদি ইউজ কৰিব পাৰে আৰু আপোনালোকে এইটোত বল পেইনৰ ড্ৰয়িঙো আঁকিব পাৰে খুব বেছি ভাল হ'ব খুব বেছি স্মুথ রিজাল্ট এটা পাব এইবার আহিছো মই নেক্সট মোৰ তাত যিমানবিলাক বহি আছে বেছিভাগ ষ্টাৰ্টবোৰ্ডৰ ব্ৰেণ্ডৰে হয় একচুৱেলি ষ্টাৰ্টবোৰ্ড পেপাৰটো ইউজ কৰি মই বহুত ভাল পাইছোঁ সেইকাৰণে মই ষ্টাৰ্টবোৰ্ড পেপাৰ ইউজ কৰোঁ বেছিকৈ তো এইটো আছে আপোনাৰ টোন টেন পেপাৰ আৰু এইটো আপোনাৰ ইয়াত 50 চিট আছে আৰু এইটো যিটো পিষ্টল 400 চিৰিজ আছিলে এইটো 400 চিৰিজ আৰু এইটোত আপোনাৰ 15 চিট থাকে অনলি আৰু যিটো বিষ্টল 300 চিৰিজ আছে এইটো এইটোত 20 চিট থাকে অনলি আৰু এইটোতে দুইটাই এফৰ চাইজ গোটেইকেইটা এফৰ চাইজ এইটো এফৰ চাইজ টোন টেনটো তো এইটো বহি মই কিনিছিলোঁ 2018 চনৰ জানুৱাৰী মাহমানত কিনিছিলোঁ তো ইয়াত ষ্টিল লাইফ ড্ৰয়িংবিলাক আঁকিবৰ কাৰণে ভাল হয় 3D ড্ৰয়িংবিলাক আঁকিবৰ কাৰণে ভাল হয় তাৰপিছত নেক্সট মই প্ৰথমতে বাই কৰিছিলোঁ আইভৰি পেপাৰ স্কেটছ কৰিবৰ কাৰণে তো এইটো এইটো পিকচাৰ মই 2018তে আঁকা অ' এইটো পেপাৰ মই প্ৰেক্টিছৰ কাৰণে মই বাই কৰিছিলোঁ আপোনালোকে যদি বাই কৰে এইটো বাই কৰিব পাৰে ষ্টাৰ্টবোৰ্ড ড্ৰয়িং পেপাৰ এইটো আপোনাৰ 200 চিৰিজ হয় আৰু এইটো জি এছ এমটো বহুত কম হয় 104 জি এছ এম আগতে এইটো বহি মই খাতিয়া খাতিয়া ড্ৰয়িংবিলাক কিছু আঁকিছিলোঁ এইটো বহি আঁকি শেষ কৰি দিছোঁ 40টা চিট থাকে 2018 আঁকি শেষ কৰি দিছোঁ তো নেক্সট আহিছোঁ এইটো আপোনাৰ ষ্টাৰ্টবোৰ্ড বিষ্টল 300 চিৰিজ স্মুথ চাৰ্ফেচেছ অলৰেডি মই দুখন ছবি আঁকিছোঁ ছবি আজি নেদেখুৱাওঁ কাৰণ ভিডিঅ'টো বেছি দিব লাগিব এইটো আছে আপোনাৰ A3 চাইজৰ এইটো 11x14 ইঞ্চি তো এইটো গ'ল এইবাৰ মই আহিছোঁ এইটো পেপাৰ আছে মোৰ তাত বুষ্ট্ৰু বিষ্টল আল্ট্ৰা স্মুথ হেভি ৱেইট এইটো পেপাৰ মই ৰিচেণ্ট বাই কৰিছোঁ আনবক্সিং ভিডিঅ' দিয়া নাই অলৰেডি মই এখন ড্ৰয়িং কমপ্লিট কৰিছোঁ কমিশ্যন ৱৰ্ক এখন তো সেইখন আঁকি উঠি মই ভিডিঅ'টো দি উঠি আপোনালোকক এইটো পেপাৰ ৰিভিউটো দিম তো এইটো A3 চাইজৰ হয় এইটো বুষ্ট্ৰু বিষ্টল পেপাৰ তো তাৰপিছত আহিছোঁ আপোনাৰ এইটো ফেব্ৰিয়ানো একাডেমিয়া এইটো পেপাৰ মই আনিছিলোঁ আপোনাৰ কমিশ্যন ৱৰ্কবিলাক কৰিবৰ কাৰণে আনিছিলোঁ আৰু এইটো এখন ড্ৰয়িং আঁকিছিলোঁ মই প্ৰথম প্ৰথম প্ৰভাসৰ ড্ৰয়িংখন 50 চিট আছে বহুত চিট আছে এয়া দেখাই আছোঁ ৰ'ব দেই মানে বহুত চিট আছে আৰু ইয়াৰ জি এছ এমটো হৈছে আপোনাৰ 200 জি এছ এম আৰু A3 চাইজ গোটেইখিনি পেপাৰৰ মই বিষয়ে ক'লোৱে কি কি পেপাৰ ইউজ কৰোঁ বেছিভাগ মই কালাৰ পেঞ্চিলৰ কাৰণে এইটো 300 চিৰিজটো বেছিকৈ ইউজ কৰোঁ আৰু এইটো অলৰেডি শেষ হৈছে আৰু 3টা চিট আছে তাৰপিছত মই এইটো এই দুটা পেপাৰ ইউজ কৰিম আপোনাৰ 400 চিৰিজ ভলিউম চাৰ্ফেচটো আৰু 400 চিৰিজৰ স্মুথ চাৰ্ফেচটো এই দুটা পেপাৰ মই বেছিকৈ ইউজ কৰিম এইটো শেষ হোৱাৰ পিছত তো সেইকাৰণে আনি থৈ দিছিলোঁ মোৰ যিমানখিনি আৰ্ট মেটেৰিয়েলছ আছে গোটেইখিনি আপোনালোকক দেখুৱালোঁ আৰু যদি ভিডিঅ'টো ভাল পাইছে তেন্তে তেতিয়াহ'লে এটা লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু এইডাল যে দেখা পাইছে এইডাল বস্তু এইটো বস্তু হৈছে মই ভিডিঅ' বনাবৰ কাৰণে ইউজ কৰোঁ এইডাল ষ্টেণ্ড হয় আৰু ইয়াৰ মই আনবক্সিং ভিডিঅ' দিয়া নাছিলোঁ ৰিভিউ দিয়া নাছিলোঁ যদি চেটআপৰ ভিডিঅ' আপোনালোকক লাগে তেতিয়াহ'লে কমেণ্ট কৰি এটা জনাব যদি বনাব লাগে বনাই দিম
আজির এই ভিডিওটো দেখি দি আছিল আৰু জি হকল নতুন কৈ আছে চেনেলটো সাবস্ক্রাইব কৰিব লগতে বেল আইকনটো প্রেস কৰিব আৰু নতুন নতুন ড্ৰয়িংৰ ভিডিও বিলাক পাই থাকিবৰ কাৰণে তো আজি লৈকে টাটা বাই বাই।